লক্ষীমপুৰৰ ৰামপুৰত ভয়ংকৰ পথ দুৰ্ঘটনাৰ ঘটনা সংঘটিত হৈছে দ্ৰুতবেগী ডাম্পাৰে মহতিয়ালে বাইক আৰোহী তিতাতে নিহত হৈছে তিনি বাইক আৰোহী দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰে ডাম্পাৰ সহ চালকে বৰ্তমানলৈকে চিনাক্ত হোৱা নাই নিহত তিনি যুৱক লক্ষীমপুৰৰ ৰামপুৰত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে দ্ৰুতবেগী ডাম্পাৰে মহতিয়াই নিলে বাইক আৰোহীক ইতিমধ্যে আমি জনাইছোৱেই যে পৰিচয় পোৱা হোৱা নাই বাইক আৰোহী তিনিগৰাকীৰ তিনিগৰাকীকৈ বাইক আৰোহীৰ তিতাতে মৃত্যু হৈছে চাঞ্চল্যকৰ ঘটনা দুৰ্ঘটনা সংঘটিত কৰি ইতিমধ্যে ডাম্পাৰসহ চালকে পলায়ন কৰিছে ঘটনাক লোৱাৰ পাছতে প্ৰত্যক্ষদৰ্শীসকলে প্ৰত্যক্ষ কৰাৰ পাছত তিনি যুৱকক কিন্তু এই পৰ্যন্ত চিনাক্ত হোৱা নাই বুলি জানিবলৈ দিছে লক্ষীমপুৰৰ ৰামপুৰৰ ঘটনা আৰু শেহতীয়া আপডেট আহি পৰিছে আমাৰ হাতত নিহত তিনিগৰাকীৰ যিহেতু পৰিচয় পোৱা গৈছে তিনি যুৱক্ৰমে শ্বাহজাহান আলী জেহেৰুল ইছলাম আৰু নিজাম আলী বুলি জানিব পৰা গৈছে পুনৰবাৰ জনাইছোঁ লক্ষীমপুৰৰ ৰামপুৰত যি ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হ'ল দ্ৰুতবেগী ডাম্পাৰে মহতিয়াই নিলে তিনিগৰাকী বাইক আৰোহীক তিতাতে নিহত হৈছে তিনিওগৰাকীৰ দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰে ডাম্পাৰ চালকে ডাম্পাৰসহ নিহত তিনিগৰাকী যুৱকৰ পৰিচয় ইতিমধ্যে আহি পৰিছে শ্বাহজাহান আলী জেহেৰুল ইছলাম আৰু নিজাম আলী বুলি জানিব পৰা গৈছে কোকৰাঝাৰ সদৰ থানাৰ পৰা মুকলি কৰি দিয়া হ'ল নৱশৰণীয়া জামিনত মুকলি নৱশৰণীয়া নিশাটো কোকৰাঝাৰ সদৰ থানাতে বিজিত কৰিলে নৱশৰণীয়াই আৰু কালি নিশাৰ ভাগত এক